মোৰ চেনেলৰ নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি আছোঁ মাজুলীতে। তো ৰাতিপুৱা এতিয়া ওলাই আহিছোঁ অকণমান ফুৰোঁ বুলি। ফুৰোঁ মানে ইয়াতে ডেকা চাং বুলি ৰিজৰ্ট বুলিয়ে ক'ব পাৰে মাজুলীত। তো অকণমান পপুলাৰ হয় আৰু দেখিবলৈও ধুনীয়া বহুতে কৈছে। তো তালৈকে বুলি ওলাই আহিলোঁ অলপ। আৰু টু শ্বিফ্টটো ঘূৰি গ'ল ৰাতিপুৱা সোনকালে, আৰু মোৰ যোৱা নহ'ল কাৰণ মোৰ অলপ কাম আছিলে মাজুলীতে। তো সেই কাম চাম কৰি মেলি এতিয়া ওলাই আহিছোঁ। তো এতিয়া ডেকা চাঙলৈ বুলি গৈ আছোঁ। আৰু বাকী ৰাস্তাটো যিহেতু চিনি নাপাওঁ সেইকাৰণে গুগল মেপখন লগাই লৈছোঁ আৰু মেপ চাই চাই গৈ থাকিম লাহে লাহে এতিয়া। আৰু মোৰ বেগত বহি আছে আজি পাপুদা, আৰু বাকী স্কুটিটো বিকি আৰু ফজল আছেই। তো ডেকা চাঙলৈ গৈ থাকোঁ। আৰু এইবোৰ ধুনীয়া ধুনীয়া এইপিনে কেম্প চেম ঢেৰ কিবি আছে এইটো চাইডে দেখোন। আমি বহুত নাজানো একচুৱেলি মাজুলীত আজিকালি বহুত কেম্প লজ ভালেমান কিবা কিবি বস্তু হ'ল। তো ভালে, কোনোবা টুৰিষ্ট চুৰিষ্ট আহিলে থাকিবলৈ সুবিধাটো ভালকৈ পাব ইয়াত। তো মোৰ আগৰ ভিডিঅ'বোৰ চাইছে যদি আপুনি গম পাবই যে মই মাজুলীলৈ কিয় আহিছিলোঁ। তো মই ৰাস্তাটো ভুল হ'লেই, মেপ চাওঁতে চাওঁতেও ৰাস্তা ভুল। তো ভুল ৰাস্তাত গৈ আকৌ শুদ্ধ ৰাস্তালৈ আহি গ'লোঁ। মই কৈ আছিলোঁ যে আপোনালোকে গম পালে তাকে মই মাজুলী কিয় আহিছিলোঁ। মাজুলী আহিছিলোঁ মাজুলী মিউজিক ফেষ্টিভেল চাবলৈ। তো মিউজিক ফেষ্টিভেলটো চোৱা হৈ গ'ল আৰু বিৰাটে ভাল লাগিলে। তো বিৰাট ধুনীয়া ফেষ্টিভেল হৈছে। তো সেইবোৰ চাই মেলি আজি ঘূৰি যাম আৰু ডেকা চাঙৰ পৰা আহি পেলাই, যিহেতু সময়ো বহুত হৈ গ'ল, ফেৰী টিকেটো বুক কৰা হৈ গ'ল আমাৰ। তো ডেকা চাং চাই আহোঁগৈ, চাই মেলি আকৌ ঘূৰি যাম। এইফালে ব্লকৰ ৰাস্তা এৰি এৰি এতিয়া কেঁচা ৰাস্তা পাই গ'লোহি। তো এয়া পাইছোঁহি ডেকা চাং। গড়মূৰৰ পৰা বেছি দূৰ নহয়, অকণমান জাষ্ট 8 মিনিটমান লাগিলে চাগে আহোঁতে। এইখন ৰাইট হেণ্ড চাইডে, বাকী এইখন এখন সৰু নদী, কি নদী নাজানো। তো এয়া মোৰ চাইডে, ৰাইট চাইডে এইখনেই ডেকা চাং। আৰু বাইকখন ধুনীয়াকৈ চাহৰ জেগা অকণমান দেখিছোঁ, ইয়াতে অকণমান ৰাখি লওঁ বাইকখন। বাকী ভিউটো চাওক না কি মজা লাগিছে। তো ডেকা চাঙৰ ভিতৰলৈ অকণমান সোমাই যাওঁ, চাওঁগৈ যিহেতু দেখিছোঁ বাহিৰৰ পৰা কাম চামবোৰ ৰিন'ভেশ্যনহে চলি আছে চাগে। তো এয়া ভিতৰখন, এইপিনে ৰুম চুম আছিলে চাগে। তো চব বনাই থকা নিচিনাই দেখিছোঁ। তো কিমান ভালকৈ কি দেখাব পাৰিম নাজানো আপোনালোকক। তো চাওঁ অকণ তথাপিতো ভিতৰলৈকে যাওঁ। ঘূৰি গুচি আহিব কিয়া গ'লে পুটুককৈ ধৰি ল'ব। তো এয়া পালোহি ভিতৰত। বাকী লেফ্ট হেণ্ড চাইডৰ এইটো ৰুমো ৰিন'ভেট কৰি থকা দেখিছোঁ। সন্মুখতে এইখনেই ডেকা চাং চাগে। তো এইখনেই হ'ল ডেকা চাং। আৰু ৰুম চুমবোৰ বিশেষকৈ দেখাব নোৱাৰিলোঁ আপোনালোক যিহেতু বন্ধ আছে, আৰু বাকী ৰিন'ভেশ্যন চলি আছে। তো ৰেট চেটবোৰ সুধিলোঁ অলপকৈ। তো তেওঁলোকে ক'লে যে এটা 2000ৰ, এটা 3000ৰ আছে। তো সেইকেইটাই হ'ল ৰুমৰ ৰেট। আৰু ভালকৈ দেখাব পৰা হ'লে ভাল লাগিলহেঁতেন। তো এনেই আজি এইটো কি ব্লগ বনিছে নাজানো আৰু, অকণমানকৈ দেখালোঁ যিমানখিনি পাৰোঁ। আৰু আজি একচুৱেলি ভাগৰো লাগিছে, কালি ফাংচন চাংচন চাই মেলি গোটেইখিনি শেষ কৰি অহাৰ পাছত। তো সেয়াই, এতিয়া লাহে ধীৰে ইয়াৰ পৰা ওলাই গৈ থাকোঁ আৰু একেবাৰে ঘাটলৈকে যাম, আৰু ঘাটৰ পৰা ঘৰলৈকে ঘূৰিম। তো অকণমান ইয়াতে নদীখনৰ কিনাৰতে অলপ ৰখোঁ, ৰখি মেলি অলপ সময়টো
কটাই লওঁ যিহেতু আৰু অকণমান ৰখি পেলাই আমাৰ হাতত টাইম আছে। তো ডেকাচাঙৰ ভিডিঅ'টো একো নাই যেতিয়া কৰিবলৈ আমি ইয়াৰ পৰা ওলাই দিছোঁ বাহিৰতে এইপিনে সন্মুখৰ ফালে এইটো চাইডে বাইকখিনি থৈ দিছোঁ আমাৰ। তো তাৰ ওচৰতে অকণমান দেৰি বহি মেলি টাইমটো পাছ কৰি ধুনীয়াকৈ আমি ইয়াৰ পৰা ওলাই যাম। আৰু এইটো ব্লগ আমাৰ নিজেও গম পাইছোঁ বেছি ভাল হৈছে নাই হোৱা নাজানো আৰু, দিওঁ সেইটোও ঠিক নাই। তো ৰেকৰ্ড কৰিলোঁ অলপকে। তো যদি ইয়ালৈকে চাইছে আপোনালোকে আৰু যদি ভাল পাইছে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, বেলেগলৈ ছাবস্ক্ৰাইব কৰিব। তো ইমানখিনি কয় আজিলৈ, বাই বাই।